বহুতে এইকেইটা দিন মোক সুধি আছে যে মামা চি এম ট্ৰিপুলে কেতিয়া আমি পাম আপোনালোকে সকলোৱে জানে এইবাৰ আমি পয়সত্তৰ হাজাৰ ল'ৰা ছোৱালীক মুখ্যমন্ত্ৰীৰ চি এম ট্ৰিপুলে এই আঁচনিৰ জৰিয়তে আমি তেওঁলোকক আত্মসংস্থাপনৰ সুবিধা আগবঢ়াম নিৰ্বাচনৰ প্ৰক্ৰিয়া ইতিমধ্যে শেষ হৈছে আৰু কেইটামান ষ্টেপছ বাকী আছে জানুৱাৰী মাহৰ পোন্ধৰ তাৰিখৰ পিছত আমি চি এম ট্ৰিপুলে কোন তাৰিখৰ পৰা দিম সেই বিষয়ে আপোনালোকক অৱগত কৰিম আৰু প্ৰত্যেকখন জিলাৰ সদৰত আমি এটা অনুষ্ঠান পাতি এই চি এম ট্ৰিপুলে এই আঁচনিটোৰ হিতাধিকাৰীসকলক আমি ধন বিতৰণ কৰিম যিমানকেইখন জিলাৰ সদৰত পাৰোঁ মই যাম আৰু যিকেইখনত মই যাব নোৱাৰোঁ আমাৰ মন্ত্ৰীসভাৰ সদস্য বিশেষকৈ উদ্যোগ মন্ত্ৰী ডাঙৰীয়া নিজে গৈ আপোনালোকক বিতৰণ কৰিব আমি নিশ্চিতভাৱে নিৰ্ধাৰিত সময় এই বিত্তীয় বৰ্ষ ফেব্ৰুৱাৰী মাহৰ জানুৱাৰীৰ পোন্ধৰ তাৰিখৰ পিছত আৰু ফেব্ৰুৱাৰী মাহৰ প্ৰথম পোন্ধৰ দিনৰ ভিতৰত এই আঁচনিৰ ধন আপোনালোকৰ মাজত বিতৰণ কৰিম ইয়াৰ পিছত বহুকেইজনে মোক নিযুক্তিৰ বিষয়ে সুধি আছে সকলোৱে জানে যে ডাইৰেক্টৰেট অৱ হেল্থ ছাৰ্ভিচ আৰু ডাইৰেক্টৰেট অৱ মেডিকেল এডুকেশ্যন অৰ্থাৎ স্বাস্থ্য বিভাগৰ নিযুক্তিসমূহ আমি বাইছ তাৰিখে দিম কিন্তু চাহ বাগিচাৰ তিনি শতাংশ ৰিজাৰ্ভেশ্যনত যিসকলে চাকৰি পাইছে তেওঁলোকক আমি নিযুক্তি পত্ৰ তেইছ তাৰিখে দিম এটা নিযুক্তি সকলোৰে বাবে নিযুক্তি বাইছ তাৰিখে হ'ব আৰু চাহ বাগিচাৰ ল'ৰা ছোৱালীখিনিৰ বাবে আমি তেইছ তাৰিখে নিযুক্তি পত্ৰ বিতৰণ কৰিম এতিয়া দ্বিতীয় প্ৰশ্নটো মোক কৰি আছে বহুতে যে এ ডি আৰ নিযুক্তি কেতিয়া হ'ব আৰু প্ৰশ্ন কৰোঁতে দুই এজনক মই অধৈৰ্য হোৱাও দেখা পাইছোঁ যোৱাবাৰো এডিআীৰ নিযুক্তিৰ ফলাফল ঘোষণা আৰু নিযুক্তিৰ মাজত যথেষ্ট সময় আমি লৈছিলোঁ কাৰণ যিসকলে খুব সোনকালে ইমপেচেণ্ট হৈ যায় তেওঁলোকক মই এটা কথা বুজাব খোজোঁ যে আমাৰ যুৱক সমাজৰ বা উদীয়মান যুৱকসকলৰ আমি সকলো কথাতে অধৈৰ্য আমাক সকলো কথা সোনকালে লাগে কিন্তু চৰকাৰে হাতীৰ দৰে খোজকাঢ়ে লাহে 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 খোজকাঢ়ে যাতে ভুল হৈ নাযায় এডিয়াৰীৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিৰ পিছত আঠত্ৰিছটা বিভাগত ইয়াক আমি বিতৰণ কৰিব লাগে আঠত্ৰিছটা বিভাগে প্ৰায় ষাঠিটাতকৈ অধিক সঞ্চালকালয়ৰ মাজত এই পথসমূহ বিতৰণ কৰিব লাগে তাৰপিছত তেওঁলোকক আকৌ অসমৰ বিভিন্ন জিলাত ভাগ কৰি আমি নিযুক্তি দিব লাগে জিলা বিষয়াসকলে তেওঁলোকক ব্লক বা আন আৰু তলৰ কাৰ্যালয়লৈকে প্ৰেৰণ কৰিব লাগে